বন্ধুসকল অসম পুলিশৰ 5000 প্লাছ ভেকেন্সি যি ভেকেন্সি মুকলি হৈছে এই ভেকেন্সিৰ ওপৰত বহুতে ফেক ভিডিঅ' বনাই আছে সেইবাবে থাম্বনেলটো এনেকৈ দিছোঁ বন্ধুসকল যিসকলে সাধাৰণতে থাম্বনেল চাই ভিডিঅ'টো ক্লিক কৰিছে তেওঁলোকক মই অনুৰোধ জনাই দিম পৰীক্ষাসমূহ আপোনালোকৰ সাধাৰণতে অসম পুলিচৰ সাধাৰণতে আছে পৰীক্ষামূহ কেতিয়া হ'ব অসম পুলিচৰ ফিজিকেল কেতিয়া হ'ব অসম পুলিচৰ আসাম পুলিচৰ যিটো সাধাৰণতে 5000 প্লাছ ভেকেন্সি মুকলি হৈছে নতুন ভেকেন্সি নিউ ভেকেন্সি মুকলি হৈছে এই ভেকেন্সিসমূহৰ ফিজিকেল কেতিয়া অনুষ্ঠিত হ'ব বন্ধুসকল মুখ্যমন্ত্ৰী ডাঙৰে কি আপডেট দিছিল ফুল ডিটেইলছ আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম বন্ধুসকল বহুতে কৈছে 9 সাধাৰণতে ডিচেম্বৰ তাৰিখে এডমিট কাৰ্ড মুকলি হ'ব আপোনালোকৰ সাধাৰণতে অসম পুলিচৰ ৱেবছাইটত এডমিট কাৰ্ড মুকলি হ'ব আৰু 15 ডিচেম্বৰ তাৰিখৰ পৰা আপোনালোকৰ সাধাৰণতে ফিজিকেলটো অনুষ্ঠিত হ'ব বহুতে কৈছে জানুৱাৰী 9 তাৰিখৰ পৰা ফিজিকেল অনুষ্ঠিত হ'ব বহুতে কৈছে জানুৱাৰী 15 তাৰিখৰ পৰা ফিজিকেল অনুষ্ঠিত হ'ব একেবাৰে বোৱা খবৰ এইবোৰ বন্ধুসকল ডাইৰেক্ট কৈছোঁ বহুতে ভিডিঅ' বনাই আছে সেইবাবে মই অনুৰোধ জনাই দিম আৰু থাম্বনেলটো এনেকৈ কোৱা চাই আপোনালোকে বহুতে বেয়া পাব নালাগে কাৰণ মই সাধাৰণতে বহুতে ভিডিঅ' বনাই চাই আৰু বহুতে সাধাৰণতে ভাবি আছে তেওঁলোকক মই এইটো ভিডিঅ'ত যদি এনেকৈ ক'বলৈ বিচাৰিছোঁ যিসকলে এনেকৈ থাম্বনেল বনাই আপোনালোকক ভিডিঅ' দি আছে যে আপোনালোকে 9 তাৰিখৰ পৰা এনেকৈ ডাউনলোড হ'ব 9 ডিচেম্বৰ পৰা 15 ডিচেম্বৰ পৰা আপোনালোকৰ সাধাৰণতে ই হ'ব আপোনালোকৰ সাধাৰণতে ফিজিকেল অনুষ্ঠিত হ'ব বন্ধুসকল এনেবোৰ যিবোৰ নিউজ দি আছে জানুৱাৰী মাহত ফিজিকেল অনুষ্ঠিত হ'ব ফেব্ৰুৱাৰী মাহত ফিজিকেল অনুষ্ঠিত হ'ব তেওঁলোকক মই ক'বলৈ বিচাৰিছোঁ এই ফেক ভিডিঅ'সমূহ নবনাব যাতে সকলোৱে কোনো বেয়া পাব নালাগে আৰু মোৰ যিসকলে ভিডিঅ' মোৰ বনাই ভিডিঅ' মোৰ চাই তেওঁলোকে গম পাব মই যি কি ক'বলৈ বিচাৰিছোঁ বন্ধুসকল আৰু তেওঁলোকে বেয়া পা নাপায় কাৰণ মই সেইখিনি থাম্বনেল দিয়াৰ বাবে কাৰণ ইতিমধ্যে বহুতে ফেক ভিডিঅ' মোৰ ফেক ডেটসমূহ দি আছে তেওঁলোকক মই কৈছোঁ আৰু সকলোক মই অনুৰোধ জনাইছোঁ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনাইছোঁ যাতে সকলোৱে গম পায় আৰু এই ফিজিকেলসমূহ অসম পুলিচৰ ফিজিকেলসমূহ একেবাৰে আপোনালোকে এম পি ইলেকশ্যন লোকসভা ইলেকশ্যনৰ সাধাৰণতে পিছতে অনুষ্ঠিত হ'ব মই ইতিমধ্যে গম পোৱা মতে আৰু আপোনালোকক মই জনাই দিম যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে জনাইছে যে ফিজিকেলৰ বাবে আপোনালোকে দৌৰি থাকক ফিজিকেলৰ বাবে অলপ সময় দিব তাৰপিছতে এডমিট কাৰ্ড মুকলি হ'ব এডমিট কাৰ্ড মুকলি হোৱাৰো একমাহ পিছত সাধাৰণতে ফিজিকেল অনুষ্ঠিত হ'ব আৰু ফেব্ৰুৱাৰী মাহৰ শেষত সাধাৰণতে শেষৰ সপ্তাহত বা মাৰ্চ মাহত 1-2 তাৰিখত আপোনালোকৰ সাধাৰণতে লোকসভা ইলেকশ্যনৰ সাধাৰণতে জাৰি কৰিব আৰু আপোনালোকৰ সাধাৰণতে মাত্ৰ 2 মাহ সময় আছে আৰু 29 ডিচেম্বৰ তাৰিখলৈ আৰু আসাম ডাইৰেক্ট গ্ৰেড 3 গ্ৰেড 4 ভেকেঞ্চি 6টা ষ্টেপত এপ্লাই চলি আছে সকলোৱে গমেই পায় বন্ধুসকল সকলো খবৰ মোৰ চেনেলটোৰ পৰা পাব সকলোক মই অনুৰোধ জনাওঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব হাত জোৰ কৰি অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফিজিকেলসমূহ 9 ডিচেম্বৰ পৰা এডমিট কাৰ্ড ডাউনলোড নহয় 15 ডিচেম্বৰ তাৰিখৰ পৰা ফিজিকেল অনুষ্ঠিত নহয় জানুৱাৰীতো ফিজিকেল নহয় বন্ধুসকল এই 2 মাহৰ ভিতৰতে এইবোৰ অনুষ্ঠিত কৰিব নোৱাৰে কাৰণ লোকসভা ইলেকশ্যন ইতিমধ্যে আহি গৈছে সকলোবোৰ ৰাজনৈতিক দলে তৎপৰ হৈ গৈছে আৰু অসম পুলিচে সকলোবোৰ ৰাজনৈতিক ইলেকশ্যন আহিলে সকলোবোৰ ডিউটি কৰিবলগীয়া হয় আৰু এই 2 মাহৰ ভিতৰতে এইবোৰ অনুষ্ঠিত কৰিব নোৱাৰে কাৰণ সাধাৰণতে এই ফিজিকেলসমূহ আপোনালোকৰ অনুষ্ঠিত হ'ব অলপমান দেৰিকৈ অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰী ডাঙৰে কৈছে দেৰিকৈ আপোনালোকে ফিজিকেলৰ বাবে সময় পাইছে আপোনালোকে প্ৰিপাৰেশ্যন কৰক আৰু আপোনালোকৰ সকলোবোৰ দেৰিকৈ অনুষ্ঠিত হ'ব আৰু ফিজিকেলসমূহ আপোনালোকৰ ইলেকশ্যনৰ পিছত অনুষ্ঠিত হ'ব মোটামুটি আপোনালোকৰ সাধাৰণতে 7-8 মাহ পিছতে অনুষ্ঠিত হ'ব মই গম পোৱা মতে আৰু মই যিখিনি গম পাওঁ আপোনালোকে মই জনালোঁ বেয়া পাব নালাগে আৰু মই কথাখিনি সঁচা হ'ব বন্ধুসকল আৰু আপোনালোকৰ যদি ফিজিকেল অনুষ্ঠিত হ'লগৈ তেনেহ'লে এপ্লাই হোৱা মোটামুটি বহুত দিন হৈ গৈছে লগে লগে নোটিছ আহি গ'লে যোৱা বছৰত লগে লগে নোটিছ আহি গৈছিল সকলোৱে গমেই পায় অসম পুলিচৰ সাধাৰণতে ফিজিকেলৰ বাবে এডমিট কাৰ্ড মুকলি হৈছিল বা এডমিট কাৰ্ডৰ নোটিছ আহি গৈছিল যে 1 তাৰিখৰ পৰা এডমিট কাৰ্ড মুকলি হ'ব এইখন নোটিছটো 100% যোৱা বছৰ আহিছিল লগে লগে কিন্তু এইবাৰ সাধাৰণতে বহুত দিন দেৰি হৈছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা তাৰপিছতো আপডেট আহিছে যে অলপ দেৰিকৈ হ'ব আপোনালোকে সময় পাইছে ফিজিকেলৰ সময় কিছুমান দিয়া হ'ব অলপমান সময় দিয়া হ'ব আপোনালোকে দৌৰি থাকক তাৰপিছত খেলি এডমিট কাৰ্ড মুকলি হ'ব এনেকৈ কৈছে বন্ধুসকল আপোনালোকে সাধাৰণতে ডাইৰেক্ট সাধাৰণতে 2 মাহৰ ভিতৰত সকলো অনুষ্ঠিত কৰিব নোৱাৰে কাৰণ এইবোৰ ৰিটেন এক্সাম অনুষ্ঠিত হ'ব প্ৰাইভেট টেষ্ট অনুষ্ঠিত হ'ব সকলোৱে গম পায় আৰু এই ফিজিকেলসমূহ অলপ কেইদিনৰ ভিতৰত আৰু কোনো এটা ফিল্ডতে আপোনালোকে এতিয়ালৈকে প্ৰিপাৰেশ্যন কৰা নাই ফিজিকেলৰ আগতে এই ফিল্ডসমূহ সাধাৰণতে চাফ চিকুণ কৰা হয় বা ফিল্ডসমূহ গ্ৰাউণ্ডসমূহ আপোনালোকৰ সাধাৰণতে পৰিষ্কাৰ কৰা হয় বা যি সাধাৰণতে কাম হাতত লোৱা হয় অসম পুলিচৰ ফালৰ পৰা একো লোৱা নাই আৰু ফিজিকেলসমূহ আপোনালোকৰ সাধাৰণতে ইলেকশ্যন আগত নহয় 2 মাহত জানুৱাৰী ফেব্ৰুৱাৰী মাহত ফিজিকেল নহয় ডিচেম্বৰ মাহটো নহয় বন্ধুসকল আজি হৈছে ডিচেম্বৰ মোটামুটি 7-8 তাৰিখ হৈ গৈছে বন্ধুসকল ডিচেম্বৰ মাহটো নহয় আৰু এডমিট কাৰ্ড মুকলি হ'ব মোটামুটি 1 মাহ আগতে এডমিট কাৰ্ড মুকলি কৰি দিব সকলোৱে গমেই পায় জানুৱাৰী ফেব্ৰুৱাৰী মাহতে ফিজিকেল নহয় আৰু জানুৱাৰী ফেব্ৰুৱাৰী মাহত অসম চৰকাৰে সাধাৰণতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া নিৰ্বাচনত আপোনালোকৰ বিজি থাকিব আৰু সকলো ৰাজনৈতিক নিৰ্বাচনত সাধাৰণতে ব্যস্ত থাকিব এইবোৰ অসম পুলিচে এইবোৰ ডিউটি ফলাব সকলোৱে গমেই পায় এইবোৰ সাধাৰণতে ফিজিকেলটো অনুষ্ঠিত নহয় আপোনালোকৰ সাধাৰণতে ইলেকশ্যনৰ পিছত অনুষ্ঠিত হ'ব সকলোৱে শ্বেয়াৰ কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক এটা কৰি দিব ভিডিঅ'টো গোটেইখিনি চোৱাৰ পিছতে কমেণ্ট